আপনালোকে যদি ভাবিছে যে এখন সরকারি ল্যাট্রিনৰ বাবে আবেদন কৰিম তেনে ক্ষেত্ৰত এই ভিডিওটোৰ পৰা আপোনালোকে যদি এখন স্মার্টফোন আছে সেই স্মার্টফোনৰ জৰিয়তে আবেদন কৰিব পাৰিব। সম্পূৰ্ণ প্ৰচেছ মই এই ভিডিওটোৰ মাধ্যমতে দেখাম চেষ্টা কৰিম আশা কৰোঁ ভিডিওটো আপোনালোকে মনযোগৰে চাই থাকিব। আৰু যদি আপুনি সরকারি ল্যাট্রিনৰ বাবে আবেদন কৰে তেনে ক্ষেত্ৰত যিটো আবেদন কৰিব এটা একাউণ্ট দিব সেই একাউণ্টটোৰকিন্তু খুব বহুত ডাইৰেক্ট 12000 টকা কিন্তু প্ৰদান কৰিব আৰু সেই পইচাৰে আপুনি সরকারি ল্যাট্রিন কিন্তু বনাব কৰিব।

গ্ৰামীণ আপুনি এছ বি এম গ্ৰামীণ এইখিনি লিখি চাৰ্চ কৰি দিব তাৰপিছত একেবাৰে ওপৰত চাব স্বচ্ছ ভাৰত মিছন যিটো লিংক আহিব আপুনি এই লিংকটোত ক্লিক কৰিব তাৰপিছত চাওক ৱেবচাইটটো এনেকৈ অ'পেন হ'ব এতিয়া স্কৰ ডাউন কৰিব স্কৰ ডাউন কৰি আহিব স্ক'ল ডাউন কৰাৰ পিছত চাওক ইয়াতে এটা অপশ্যন পাব মই আপোনাক দেখুৱাই আছোঁ এম আই এছ তাৰপিছত থাকিব এপ্লিকেশ্যন ফৰ্ম ফ'ৰ আই এইচ এইচ এল ইয়াতে ক্লিক কৰিব তাৰপিছত এনেকৈ আহিব আপোনাৰ সন্মুখত প্ৰথমত আপুনি চিটিজেন ৰেজিষ্ট্ৰেশ্যন পাব ইয়াতে ক্লিক কৰিব চাওক এনেকৈ আহিব ইয়াতে চাওক লিখা আছে মোবাইল নাম্বাৰ এছ লগ ইন আইডি আপোনাৰ যিটো লগ ইন আইডি হ'ব সেইটো মোবাইল নাম্বাৰ হ'ব তাৰপিছত ইয়াতে নেম লিখিব তাৰপিছত চাব ইয়াতে জেণ্ডাৰ আছে জেণ্ডাৰটো চিলেক্ট কৰি দিব ইয়াতে ৰেচিডেঞ্চিয়েল এড্ৰেছ আছে ইয়াতে ফুল এড্ৰেছটো লিখিব তাৰপিছত চাব ষ্টেট নেম চিলেক্ট ইষ্টেটত ক্লিক কৰি আপোনাৰ যি আছাম হয় আছাম চিলেক্ট কৰি দিব তাৰপিছত ইয়াতে চাব কেপচাক'ড কেপচাকোডটো ইয়াতে বহুৱাই ছাবমিট অপশ্যনত ক্লিক কৰিব তাৰপিছত চাওক ইয়াতে এনেকৈ আহিব ইউ হেভ ছাকচেছফুলি ৰেজিষ্টাৰ্ড কাইণ্ডলি ইউজ ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ এজ লগ ইন আৰি এণ্ড লাষ্ট ফ'ৰ ডিজিট এজ পাৰ্ছ ৱাৰ্ড ফ'ৰ লগ ইন আৰু যিটো আপোনাৰ লগ ইন আৰি লগ ইন আইডি আপোনাৰ মোবাইল নাম্বাৰ আৰু পাছৱৰ্ডটো কিন্তু আপোনাৰ মোবাইল ফোনৰ যিটো চাৰিটা সংখ্যা শেষৰ চাৰিটা সংখ্যা ইয়াতে চাওক অ'কে ক্লিক কৰিব এতিয়া আপোনাৰ সন্মুখত এনেকৈ আহিব স্ক'ৰ ডাউন কৰিব লগ ইন অপচন পাব লগ ইন অপশ্যনত ক্লিক কৰিব এতিয়া আপোনাৰ সন্মুখত এনেকৈ ইণ্টাৰফেচ অ'পেন হ'ব এতিয়া চাওক ইয়াতে লিখা থাকিব ৰেজিষ্ট্ৰেশ্যন মোবাইল নাম্বাৰ ইয়াতে মোবাইল নাম্বাৰ বহুৱাই দিব তাৰপিছত পাছৱৰ্ড আপোনাৰ মোবাইল নাম্বাৰ যিটো শেষৰ চাৰিটা সংখ্যা পাছৱৰ্ডটোৰ ঠাইত বহুৱাই দিব এতিয়া স্ক'ৰ ডাউন কৰিব ইয়াতে চিকিউৰিটি ক'ডটো বহুৱাই চাইন ইন অপশ্যনত ক্লিক কৰিব তাৰপিছত চাওক এনেকৈ আহিব চেঞ্জ পাছৱৰ্ড ইয়াতে চাওক লিখা আছে ইট ইজ মেণ্ডেটৰী টু চেঞ্জ পাছৱৰ্ড আফটাৰ ফাৰ্ষ্ট টাইম লগ ইন প্ৰথমত আপুনি কিন্তু চেঞ্জ কৰিব লাগিব ইয়াতে চাওক লিখা আছে প্ৰথম থাকিব অ'ল্ড পাছৱৰ্ড আপোনাৰ যিটো চাৰিটা সংখ্যা মোবাইল নাম্বাৰ শেষৰ চাৰিটা সংখ্যা ইয়াতে বহাই দিব তাৰপিছত নিউ পাছৱৰ্ড আপুনি বনাব লাগিব মই পাছৱৰ্ডৰ ডেমতো ইয়াতে দি ৰাখিছোঁ আপুনি ছেইম প্ৰচেছত আপুনি বেলেগকৈ ৰাখিব ইয়াতে নিউ পাছৱৰ্ড বহুৱাই আকৌ কনফাৰ্ম নিউ পাছৱৰ্ডত আপোনাৰ যিটো পাছৱৰ্ড ৰাখিব সেইটোৱে বহাই দিব তাৰপিছত জাষ্ট চেঞ্জ পাছৱৰ্ড অপশ্যনত ক্লিক কৰিব তাৰপিছত চাওক ইয়াতে লিখা আছে পাছৱৰ্ড হেজ বিন চেঞ্জ ছাকচেছফুলী সম পাব সমত ক্লিক কৰিব যেতিয়া হোম অপশ্যনত ক্লিক কৰিব ইয়াতে কিন্তু আপুনি নেম চাব পাৰিব ইয়াতে কিন্তু শ্ব' হ'ব তাৰপিছত আপুনি তলত কিন্তু এড্ৰেছসমূহ চাব পাৰিব এতিয়া আপুনি কি কৰিব লেপটপ চাব থ্ৰী লাইন আপুনি থ্ৰী লাইনত ক্লিক কৰিব ক্লিক কৰাৰ পিছত তিনিটা অপশ্যন পাব নিউ এপ্লিকেশ্যন ভিউ এপ্লিকেশ্যন আৰু চেঞ্জ পাছৱৰ্ড আপুনি নিউ এপ্লিকেশ্যন অপশ্যনত ক্লিক কৰিব তাৰপিছত এনেকৈ ইণ্টাৰভিউচ অ'পেন হ'ব এতিয়া কি কৰিব স্ক'ল ডান কৰিব ইয়াতে চাওক লিখা আছে ষ্টেটটো কিন্তু চিলেক্ট থাকিব আছাম চব ডিষ্ট্ৰিক্ট নেম ডিষ্ট্ৰিক্ট চিলেক্ট ডিষ্ট্ৰিক্টত ক্লিক কৰি ইয়াৰ পৰা যিখন ডিষ্ট্ৰিক্ট হয় আপোনাৰ ডিষ্ট্ৰিক্টখন চিলেক্ট কৰি দিব তাৰপিছত চাব ব্লক নেম ইয়াতে চিলেক্ট ব্লকত ক্লিক কৰি ইয়াতে আপোনাৰ যিটো ব্লক হয় ব্লকটো চিলেক্ট কৰি দিব ব্লক চিলেক্ট কৰাৰ পিছত চাব পঞ্চায়ত নেম ইয়াৰ পৰা আপুনি আপোনাৰ যিটো পঞ্চায়ত হয় পঞ্চায়তটো চিলেক্ট কৰি দিব পঞ্চায়ত চিলেক্ট কৰাৰ পিছত ভিলেজ নেম পাই যাব ইয়াৰ পৰা আপোনাৰ যিখন ভিলেজ হয় ভিলেজ চিলেক্ট কৰি দিব ইয়াতে কিন্তু ভিলেজ পাই যাব ভিলেজ চিলেক্ট কৰি দিব তাৰপিছত চাব হেবিটেশ্যন নেম ইয়াতে চিলেক্ট হেবিটেশ্যনত ক্লিক কৰি ইয়াতে আপোনাৰ যিটো ভিলেজ হয় আপুনি চিলেক্ট কৰি দিব তাৰপিছত চাওক ছেকশ্যন বি টয়লেট ওৱান আৰ্চ পাৰ্টিকুলাৰ ইয়াতে দিব লাগিব প্ৰথম ইয়াতে নেম লিখিব লাগিব আধাৰ কাৰ্ডত যেনেকুৱাকৈ নেম আছে দিব লাগিব তাৰপিছত আধাৰ কাৰ্ড নাম্বাৰ ইয়াতে বহুৱাই দিব এইখিনি দিয়াৰ পিছত ইয়াতে আপুনি ভেৰিফাই আধাৰ নাম্বাৰ পাই যাব ভেৰিফাই আধাৰ অপশ্যনত ক্লিক কৰিব তাৰপিছত ইয়াতে ফাদাৰ্ছ নেম নাইবা হাজবেণ্ডৰ নেম দি দিব ইয়াতে জেণ্ডাৰ পাব চিলেক্ট অপশ্যনত ক্লিক কৰি জেণ্ডাৰ মেল ফিমেল চিলেক্ট কৰি দিব কেটেগৰী পাই যাব কেটেগৰী ইয়াতে চাব এ পি এল বা বি পি এল আপুনি কোনটো কেটেগৰী হয় আপুনি চিলেক্ট কৰি দিব তাৰপিছত চাব ছাব কেটৰী ইয়াতে ক্লিক কৰি আপোনাৰ যিটো কেটেগৰী হয় আপোনাৰ কাষ্টটো চিলেক্ট কৰি দিব তাৰপিছত চব কাৰ্ড টাইপ ইয়াতে চিলেক্টত ক্লিক কৰি ইয়াৰ পৰা আপোনাৰ যিটো কাৰ্ড হয় কাৰ্ড চিলেক্ট কৰি দিব ইয়াত কিন্তু বহুতকেইটা কাৰ্ড আছে আপুনি চাই ল'ব ইয়াতে কিন্তু পাই যাব আপুনি ইয়াৰ পৰা যিকোনো এটা চিলেক্ট কৰি দিব ছাপ'জ আধাৰ কাৰ্ড যদি দিয়ে তেনেকৈ আধাৰ কাৰ্ড অপশ্যনটোত ক্লিক কৰিব ইয়াতে তাৰপিছত কাৰ্ড নাম্বাৰটো দি দিব যদি আপুনি আধাৰ কাৰ্ড চিলেক্ট কৰিছে আধাৰ কাৰ্ড নাম্বাৰ বহুৱাই দিব যদি পেন কাৰ্ড চিলেক্ট কৰিছে পেন কাৰ্ড নাম্বাৰ বহাই দিব ৰেচন কাৰ্ড চিলেক্ট কৰিছে ৰেচন কাৰ্ড নামৰ বহুৱাই দিব তাৰপিছত ইয়াতে মোবাইল নাম্বাৰ দি দিব ইমেইল আইডি দিব পাৰে এই দুটা আপোনাৰ দিব পাৰে নিদিলেও হ'ব কিয়নো ইষ্টাৰমাৰ্ক নাই যিসমূহত ৰঙা কি ষ্টাৰমাৰ্ক আছে সেইসমূহ আপুনি ফিল কৰিব তাৰপিছত ইয়াতে আপুনি এড্ৰেছটো ফিল কৰি দিব তাৰপিছত আপুনি ছেকশ্যন যিটো চি লিখা আছে ইয়াতে বেংকৰ ডিটেইলছ দিব লাগিব প্ৰথম আই এ চি ক'ড পাব এইটো বক্সত আই পি এ চি ক'ডটো বহাই দিব চব নেম অফ দ্য বেংক ইয়াতে আই এ চি ক'ডটো বহুৱাই দিয়াৰ পিছত ইয়াতে বেংকৰ নেম শ্ব' কৰিব তাৰপিছত ব্ৰাঞ্চ অফ দ্য বেংক ইয়াতে চিলেক্ট কৰি আপোনাৰ যিটো ব্ৰাঞ্চ হয় ব্ৰাঞ্চ চিলেক্ট কৰিব তাৰপিছত ব্ৰাঞ্চৰ এড্ৰেছটো ইয়াতে অট'মেটিকলি আহি যাব ইয়াতে বেংকৰ ষ্টেটটো এইসমূহ অট'মেটিকলি কিন্তু আপোনাৰ আহি যাব জাষ্ট আপুনি ইয়াতে একাউণ্ট নাম্বাৰ বহুৱাই দিব আকৌ আপুনি কনফাৰ্ম একাউণ্টত আপোনাৰ যিটো একাউণ্ট নাম্বাৰ সেইটোৱে বহাই দিব তাৰপিছত আপোনাৰ যিটো একাউণ্টৰ প্ৰথম পেজ সেইখন আপলোড কৰিব আপলোড কৰাৰ বাবে যিটো কে বিৰ চাইজ দুশ কে বিৰ তলত থাকিব লাগিব আৰু যিটো ফৰ্মেট পি ডি এফ জে পি জি বা জে পি জি পি এন জি ফাইল আপোনাৰ কিন্তু হ'ব লাগিব চ' আপুনি আপলোড কৰাৰ বাবে ছুচ ফাইল অপশ্যনত ক্লিক কৰিব তাৰপিছত ফাইলছত ক্লিক কৰিব তাৰপিছত ইয়াৰ পৰা আপোনাৰ যিখন ফাইল হয় আপুনি সেইটো চিলেক্ট কৰি দিব চিলেক্ট কৰাৰ পিছত ইয়াতে তলত চাব এপ্লাই অপশ্যন আছে এপ্লাই অপশ্যনত ক্লিক কৰিব তাৰপিছত অলপ সময় ৱেইট কৰিব ফাইনেল চাবমিট হৈ আছে চাওক ইয়াতে এনেকৈ আহিব ইউৰ এপ্লিকেশ্যন চাবমিটেড চাকচেছফুলি আপোনাৰ এছ এম ইছৰ জৰিয়তে এপ্লিকেশ্যন নাম্বাৰখন আহি যাব এইটো আপুনি ফিউচাৰৰ কাৰণে কিন্তু ৰাখি দিব এইটো আপুনি নোট কৰি ৰাখিব যদি আপোনাৰ এছ এম ইছ অহা নাই তেনেকৈ তোৰ স্ক্ৰীণশ্বট মাৰি ৰাখি দিব চ' নেক্সটত আপোনাক ষ্টেটাছ কেনেকৈ চেক কৰিব লাগে নিশ্চয় দেখুৱাই দিম চ' মই যেনেকৈ মোবাইল ফোনৰ জৰিয়তে কৰক কোনো ধরনের যদি প্রবলেম হয় নিশ্চয় আপনার কি করব সব ভিডিও ডেসক্রিপশন বক্স মানে হোয়াটসঅ্যাপ মই লিঙ্ক রাখি আপনাদের হোৱাটছআপত জয়েন হব তাতে গিয়ে আপনাদের নতুন নতুন আপডেট সকল সময় লাভ করবো এটাই যা হোৱাটছআপ লিঙ্ক দিয়ে আছে আপনি হোয়াটসঅ্যাপ লিঙ্ক জয়েন হোক এতে আপনি জয়েন হয়ে ৰাখক নিশ্চয় যেতে ভিডিও আপলোড কৰিম তাতে কিন্তু মই হোয়াটসঅ্যাপ গ্রুপত মই দিয়ে ৰাখিম আপডেট সময় দিয়ে রাখি হোয়াটসঅ্যাপ চেনেল চ্যানেল হৈছে হয়েছে আপনি তাতে ক্লিক করে আপনি লিঙ্কট ক্লিক করে কিন্তু হোৱাটছআপত জয়েন হয়ে লোক পাৰে সো আজি বাবে দিবলৈ দিবল আপডেট ভিডিওটো কেনে লাগিছে নিশ্চয় কমেন্ট জনাব আৰু আপোনালোকক আপনার এটা ৰিকুৱেষ্ট রিক যদি আপুনি চেনেলটো সাবস্ক্রাইব কৰে চেনেলটো সাবস্ক্রাইব কৰিব ফেচবুক পেজটো যদি ফলো কৰা নাই ফেচবুক পেজটো ফলো কৰিব আৰু ভিডিওটো এটা শেয়ার কৰি দিব সো লৈ ইমানে বাই বাই